ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে আজিৰ পাঠলৈ স্বাগতম জনাইছো। আমি আলোচনা কৰি আছিলোঁ বাস্তৱ সংখ্যা পাঠটো, আৰু আজি আমি আলোচনা কৰিম বাস্তৱ সংখ্যাৰে অনুশীলনী 1.3 থকা অংককেইটা। যিসকল ছাত্ৰ-ছাত্ৰীয়ে প্ৰথমবাৰলৈ আমাৰ চেনেলটিলৈ আহিছা, তেওঁলোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি ল'বা আৰু তোমালোকে তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈও আমাৰ চেনেলটি শ্বেয়াৰ কৰিবা। আমি পঢ়িম অনুশীলনী 1.3 থকা অংককেইটা। তোমালোকে যদি কিতাপখন চাইছা, তাত দেখিছা যে 1.3 যিমানবোৰ অংক আছে আটাইবোৰ অংকতে আমাক এটা কামেই কৰিব দিছে, যে আমি কিছুমান সংখ্যা আছে যিবোৰ সংখ্যাক আমি অপৰিমেয় বুলি প্ৰমাণ কৰিব লাগে। কিছুমান সংখ্যা দিয়া আছে যিবোৰ সংখ্যাক আমি অপৰিমেয় বুলি দেখুৱাব লাগে। আৰু কি সংখ্যা দিয়া আছে? আটাইকেইটা সংখ্যা অপৰিমেয় সংখ্যাই দিয়া আছে, কিন্তু আমি তাক অপৰিমেয় বুলি প্ৰমাণ কৰিব লাগে, হয়নে? গতিকে আমি আজি পাঠত আমি অপৰিমেয় বুলিনো কেনেকৈ প্ৰমাণ কৰে সেই বিষয়ে আলোচনা কৰিম। আৰু এইখিনিতে তোমালোকে চাবা, গোটেই পাঠটো তোমালোকে চাওঁতে দেখিছা যে যিবোৰ সংখ্যা আমি অপৰিমেয় বুলি দেখুৱাব লাগে তাত দুই প্ৰকাৰৰ বেলেগ বেলেগ অংক আছে। কিছুমান সংখ্যা আছে এনেকৈ অকল ৰুট অভাৰ চিহ্নৰ ভিতৰত এটা সংখ্যা ভৰোৱা আছে, এটা ৰুট অভাৰ 5 বা ৰুট অভাৰ 3 বা ৰুট অভাৰ 2 বা ৰুট অভাৰ 7, মাত্ৰ এনেকৈ সংখ্যা দিয়া আছে, হয়নে? এনেকুৱা কিছুমান সংখ্যা আছে যিবোৰক আমি অপৰিমেয় বুলি দেখুৱাব লাগে, আৰু কিছুমান সংখ্যা দিয়া আছে সংখ্যাবোৰ প্ৰায় একেই দেখিবলৈ, কিন্তু ইয়াতে কি হ'ব, 2 - √5। কি হৈছে? এই অংকখিনি আৰু অংকৰ মাজৰ পাৰ্থক্যকেইটা বুজি লোৱা। ইয়াত কি আছে, ৰুট অভাৰ চিহ্নৰ ভিতৰত মাত্ৰ এটা সংখ্যা ভৰাই দিছে, হয়নে? ইয়াত আকৌ কি কৰিছে চোৱা, এটা সংখ্যা যোগ বিয়োগ দি ৰুট অভাৰত এটা অপৰিমেয় সংখ্যা ভৰাই দিছে। বা এনেকৈ থাকিব পাৰে 7 + 2√3 বা 6√5, এনেকুৱা ধৰণৰ কিছুমান সংখ্যা দিয়া থাকিব যিবোৰক আমি অপৰিমেয় বুলি দেখুৱাব লাগে। গতিকে আমি চোৱা, গোটেই অনুশীলনীত যিখিনি অংক আছে আমি তাক দুটা বেলেগ বেলেগ প্ৰকাৰত ভাগ কৰি ল'লো, দুটা বেলেগ বেলেগ কেটেগৰীত আমি ভাগ কৰি ল'লো। যিটো ফাৰ্ষ্ট কেটেগৰী আছে বা প্ৰথম যিখিনি অংক আছে সেইখিনি অংকত আমি কি পাম, মাত্ৰ ৰুট অভাৰ চিহ্নৰ ভিতৰত একোটাকৈ সংখ্যা দিয়া থাকিব, যে ৰুট অভাৰ 3 বা √5 √2 বা √7। আমি এনেকুৱা সংখ্যাবোৰক অপৰিমেয় বুলি দেখুৱাব লাগিব। এইখিনি আমি তাক প্ৰথম কেটেগৰীত ভৰাই দিলোঁ। তাৰ পিছত আৰু এইখিনি সংখ্যা আছে, সেই সংখ্যাখিনি আকৌ দেখিবলৈ কেনেকুৱা হয়, তাত অপৰিমেয় অংশ এটা থাকে, তাৰ লগত কিন্তু কিছুমান পৰিমেয় সংখ্যা যোগ বা বিয়োগ চিহ্নেৰে লগ লগাই দিয়া থাকে। মন কৰা, এই সংখ্যাটো দিয়া আছে 2 - √5। এনেই ৰুট অভাৰ 5টোতো অপৰিমেয় সংখ্যা হয়, কিন্তু তাৰ লগত কি কৰিছে, 2 এটা লগাই দিছে, 2 - √5। ইয়াত আকৌ কি কৰিছে, ৰুট অভাৰ 3টো অপৰিমেয় হয়, কিন্তু তাৰ লগত লগাই দিলে কি, 7 + 2 এটা ইনটু কৰি দিলে, হয়নে? 7 + 2√3, এই সংখ্যাটো আমাক অপৰিমেয় বুলি দেখুৱাব লাগে। গতিকে আমি 1.3 অনুশীলনীত যিবোৰ অংক আছে তাক আমি দুটা ভাগত ভাগ কৰি ল'ম, এইটো প্ৰথম ভাগ আৰু এইটো হৈছে ছেকেণ্ড ভাগ। আমি প্ৰথম ভাগৰ অংক এটাৰে আমি আৰম্ভ কৰিম। আৰু তোমালোকৰ কিতাপত যিটো প্ৰথম অংক দিয়া আছে অনুশীলনীত, সেই অংকটো এইটো দেখিবলৈ এইটোৰ নিচিনা একেই হয়। আহা, আমি প্ৰথম অংকটোৰে আৰম্ভ কৰোঁ। তো ছাত্ৰ ছাত্ৰীসকল, আমি আৰম্ভ কৰোঁ প্ৰথমটো অংক। 1 নম্বৰ অংকটো দিয়া আছে দেখুওৱা যে ৰুট অভাৰ 5 অপৰিমেয়। প্ৰথম সংখ্যাটো দিয়া আছে মাত্ৰ ৰুট অভাৰ 5, হয়নে? এইবাৰ যিটো ৰুট অভাৰ 5 সংখ্যাটো দিয়া আছে, এই সংখ্যাটো আমাৰ প্ৰথমটো কেটেগৰী, হয়নে? আমি ভাগ কৰি লৈছিলোঁ, মাত্ৰ ইয়াত এটা অপৰিমেয় সংখ্যা দিয়া আছে, হয়, ৰুট অভাৰ 5, মানে ৰুট অভাৰ চিহ্নটো দি অকল 5টো দিয়া আছে, আমি ইয়াক অপৰিমেয় বুলি দেখুৱাব লাগে। এই সংখ্যাটো অপৰিমেয় বুলি দেখুৱাবৰ কাৰণে আমি কি কৰিম, প্ৰথমে আমি যিটো সংখ্যা আছিলে ৰুট অভাৰ 5 তাক আমি প্ৰথমে পৰিমেয় বুলি ধৰি ল'ব লাগিব। গতিকে প্ৰথমে আমি ৰুট অভাৰ 5ক এটা পৰিমেয় সংখ্যা বুলি ধৰি ল'ব লাগিব। গতিকে আমি প্ৰথমে ৰুট অভাৰ 5ক এটা পৰিমেয় সংখ্যা বুলি ধৰি ল'ম আৰু লিখিম যে ধৰা হ'ল ৰুট অভাৰ 5 এটা পৰিমেয় সংখ্যা। এতিয়া তোমালোকে পৰিমেয় সংখ্যাৰ সংজ্ঞাটোলৈ মনত পেলোৱাচোন। পৰিমেয় সংখ্যা বুলি ক'লে আমাৰ কি মনলৈ আহে, যে এনেকুৱা কিছুমান সংখ্যা যিবোৰ সংখ্যাক আমি P/Q, হয়নে? আমি সংখ্যাবোৰ কেনেকৈ প্ৰকাশ কৰিব পাৰিব লাগিব, P/Q আৰ্হিত প্ৰকাশ কৰিব লাগিব। দুটা সংখ্যা আছে, এটা হৈছে P আৰু এটা হৈছে Q, য'ত P আৰু Q, হয়নে, এই দুয়োটা সংখ্যা হ'ব লাগে একোটা একোটা অখণ্ড সংখ্যা। তাৰমানে পৰিমেয় সংখ্যা বুলি কোৱাৰ লগে লগে আমি কি কৰিব লাগিব, সংখ্যাটোক এনেকৈ ভগ্নাংশত দেখুৱাব পাৰিব লাগিব, হয়নে? আৰু ভগ্নাংশটো ওপৰ আৰু তলত, হয়, হৰ আৰু লব দুইটাতে দুটা অখণ্ড সংখ্যা থাকিব লাগিব। আমি পৰিমেয় বুলি ক'লোঁ, ৰুট অভাৰ 5ক পৰিমেয় বুলি কোৱাৰ লগে লগে আমি ৰুট অভাৰ 5কো আমি এনেকৈ ভগ্নাংশত দেখুৱাব পাৰিব লাগিব, হয়নে? আৰু ভগ্নাংশত যদি দেখুৱাব পাৰোঁ তেতিয়াহ'লে কি হ'ব লাগিব, দুটা অখণ্ড সংখ্যা থাকিব লাগিব। ভগ্নাংশ চিহ্নৰ ওপৰত এটা অখণ্ড সংখ্যা থাকিব লাগিব আৰু তলতো এটা অখণ্ড সংখ্যা থাকিব লাগিব। কি কি সংখ্যা থাকিব পাৰে আমি তাক ধৰি ললোঁ, অখণ্ড সংখ্যা দুটা ধৰি ললোঁ, এ আৰু বি। গতিকে ৰুট অভাৰ 5 পৰিমেয় বুলি কোৱাৰ লগে লগে আমি তাক P/Q আহিত দেখুৱাব পাৰিব লাগিব, আৰু পি আৰু কিউ কি আছিলে, দুটা অখণ্ড সংখ্যা আছিলে, আৰু সেইকাৰণে আমি দুটা অখণ্ড সংখ্যা ধৰি ললোঁ, এ আৰু বি। গতিকে আমি দুটা অখণ্ড সংখ্যা পাম এ আৰু বি। P/Q আহিত প্ৰকাশ কৰিবৰ কাৰণে দুটা অখণ্ড সংখ্যা পাম, সেই সংখ্যা দুটা হৈছে এ আৰু বি পোৱা যাব, যাতে আমি ৰুট অভাৰ 5 সংখ্যাটোক পৰিমেয় বুলি দেখুৱাব পাৰিম, হয়নে? তেতিয়াহ'লে ওপৰত আহিব এ, তলত আহিব বি, আৰু ইয়াক দিম সমীকৰণ নম্বৰ 1।
আমি প্রথমে রুট অফ ফাইভক পরিমেয় ধরে ললো আর পরিমেয় বলে ধরার লগে দুটা অখণ্ড সংখ্যা পাম সংখ্যা দুটা ধরল এ আর বি আর এ আর বির ভগ্নাংশ আমি দেখালো রুট অফ ফাইভ ইকুয়াল টু এ বাই বি দেখালো লগতে মন করবা যে ভগ্নাংশ আছে এই ভগ্নাংশটির উপর আছে এ তলত আছে বি যত গ খাও এ কমা বি যে দুটা সংখ্যা আমি ভগ্নাংশত দেখালো এ আর বি এই সংখ্যা দুটার গ খাও হব লাগিব ওয়ান গতি আমি লিখিল যে গ খাও এ কমা বি ইকুয়াল টু ওয়ান এতিয়া আমি এক নম্বর সমীকরণের পর করো এক নম্বর যে সমীকরণ আছে তাক আমি অল্প সজাও এক নম্বর যে সমীকরণ আসে এক নম্বর সমীকরণটা আমি প্রথমে লিখি লো রুট অভার ফাইভ ইকুয়াল টু এ বাই বি এতিয়া আমি যে সমীকরণ আছে সমীকরণটুক স্কোয়ার করে দিই দুই ফালে বা দুই পক্ষত আমি স্কোয়ার করো বাঁওফালে আছে রুট অভার ফাইভ তাক স্কোয়ার করো আর সোফালে আসে এ বাই বি আমি সুপক্ষটুকু স্কোয়ার করো যদি স্কোয়ার করো রুট অভার ফাইভ টু স্কোয়ার করলে হব ফাইভ আর এ বাই বি আসে হয়নে স্কোয়ার যদি করো তেতিয়া হব এ স্কোয়ার বাই বি স্কোয়ার আর এই বি স্কোয়ারটা পূরণ হব ফাইভর লগত আর ফাইভর লগত যদি পূরণ করো তেতিয়া হলে হব ফাইভ বি স্কোয়ার ইকুয়াল টু এ স্কোয়ার আমি এবার এই হাড়িটো অকন সজাই দিও আমি প্রথমে লিখি দিও এ স্কোয়ার ইকুয়াল টু ফাইভ বি স্কোয়ার আর ইয়াক দিও আমি সমীকরণ নম্বর দুই এতিয়া তোমালোকে দুই নম্বর যে সমীকরণ পালো সেই সমীকরণটো মন করা এ স্কোয়ারটো এনেকুৱা এটা সংখ্যা যিটো সংখ্যা আমি ফাইভৰ লগত বি স্কোয়ার গুণ করলে আমি এ স্কোয়ারটো পাওঁ গতিকে এ স্কোয়ার সংখ্যাটো হব পাঁচৰ গুণিতক হয়নে পাঁচৰ লগত কিবা এটা গুণ কৰি যিবোৰ সংখ্যা পাওঁ সেই সংখ্যাবোৰ হয় পাঁচৰ গুণিতক এতিয়া আমি পাঁচৰ লগত বি স্কোয়ার গুণ করলে আমি কি পাইছো এ স্কোয়ার পাইছো গতিকে কি হব এ স্কোয়ারটো হব পাঁচৰ গুণিতক আমি হেৰিটো লিখো দুইৰ পৰা পাম আমি দুই নম্বৰ সমীকৰণৰ পৰা আমি পাইছোগৈ যে এ স্কোয়ারটো হয় পাঁচৰ গুণিতক এ স্কোয়ারটো পাঁচৰ গুণিতক কেলে পাঁচৰ গুণিতক হৈছে কাৰণ পাঁচৰ লগত বি স্কোয়ার গুণ করলেহে এ স্কোয়ারটো পোৱা যায় গতিকে এ স্কোয়ারটো হব পাঁচৰ গুণিতক আৰু এ স্কোয়ারটো যদি পাঁচৰ গুণিতক হয় তেতিয়াহলে এ টু স্কোয়ার নকৰিলে কি হব এ টু স্কোয়ার নকৰিলে এ হব হয়নে তেতিয়া এ টু হব পাঁচৰ গুণিতক গুণিতকে কি বুঝায় যে পাঁচৰ লগত কিবা এটা গুণ করলে আমি সংখ্যাটো পাব লাগে হয় গতিকে পাঁচৰ লগত এতিয়া কি গুণ করলে এ পাম কিবা এটা সংখ্যা আমি ধৰি লব লাগিব আৰু সেই সংখ্যাটো ধৰি লম আমি সি বুলি গতিকে কোনোবা এটা অখণ্ড সংখ্যা সি পোৱা যাব গতিকে আমি পাঁচৰ লগত কি গুণ করলে এ হব আমি তাৰ কাৰণে এটা অখণ্ড সংখ্যা ধৰি ললো যাক আমি সি ললো গতিকে কোনোবা এটা অখণ্ড সংখ্যা সি পোৱা যাব যাতে কেনেকে পাম আমি এ ইকুয়াল টু ফাইভ সি মানে ফাইভৰ লগত যেতিয়া সি গুণ কৰিম তেতিয়া আমি এটো পাই যাম এতিয়া আমি এৰ যিটো মান পালো ফাইভ সি সেই এৰ মানটো বহাই দিম সমীকৰণ নম্বৰ দুইত সমীকৰণ নম্বৰ দুইটো আছিলে এ স্কোৱাৰ ইকুৱেল টু ফাইভ সি স্কোৱাৰ আমি ইয়াতে এ মানটো বহাম আমি কি বহাব লাগিব ফাইভ সি ফাইভ সি বহুৱাই দিওঁ ফাইভ সি বহালো তাৰ ওপৰত স্কোৱাৰ আহিব কাৰণ এ স্কোৱাৰ আছিলে গতিকে পাম আমি ফাইভ সি স্কোৱাৰ ইকুৱেল টু ফাইভ বি স্কোৱাৰ এতিয়া আমি স্কোৱাৰ কৰি দিওঁ স্কোৱাৰ কৰিলে পাঁচটো স্কোয়ার করলে হব পঁচিশ লগত আহিব সি স্কোয়ার ইকুয়াল টু হব ফাইভ বি স্কোয়ার এতিয়া পঁচিশ আর পাঁচ দুইটা সংখ্যাকে আমি পাঁচে হরণ করব পাৰো পাঁচে এবার হরণ করে দিও তেতিয়া হলে ইয়াত থাকি যাব পাঁচ ফাইভ সি স্কোয়ার ইকুয়াল টু পাঁচক পাঁচে মাত্র এবারই যায় গতিকে আমি একটু হব একটু নিলিখিলো মাত্র বি স্কোয়ার লিখিলো আমি পালোগৈ যে ফাইভ সি স্কোয়ার ইকুয়াল টু বি স্কোয়ার আমি এই হেৰিটো আকবার সজাই লওঁ এনেকৈ বি স্কোয়ার ইকুয়াল টু ফাইভ সি স্কোয়ার এইটুক আমি দিম সমীকরণ নম্বর তিনি এই সমীকরণক আমি সমীকরণ নম্বর তিনি বলে নাম দিল এতিয়া চোৱা আমি পালোগৈ যে বি ইকুয়াল টু ফাইভ সি স্কোয়ার অর্থাৎ পাঁচৰ লগত সি স্কোয়ার গুণ করলে বি স্কোয়ারটো পোৱা যায় গতিকে বি স্কোয়ারটো কি হব পাঁচৰ গুণিতক কেলে পাঁচৰ গুণিতক হব কারণ পাঁচৰ লগত সি স্কোয়ার গুণ করলে বা পূরণ করলেহে বি স্কোয়ারটো পোৱা যায় গতিকে বি স্কোয়ারটো হব পাঁচৰ গুণিতক আমি লিখিম যে তিনিৰ পৰা পাওঁ আমি তিনি নম্বৰ সমীকৰণৰ পৰা এইটো কথা আমি লিখিব পাৰোঁ তিনিৰ পৰা পাওঁ বি স্কোয়ারটো পাঁচৰ গুণিতক কারণ পাঁচৰ লগত সি স্কোয়ারটো গুণ করলেহে বি স্কোয়ারটো পোৱা যায় গতিকে বি স্কোয়ারটো হব পাঁচৰ গুণিতক আর বি স্কোয়ারটো যদি পাঁচৰ গুণিতক হয় তেতিয়াহলে বি টু স্কোয়ার করার আগত সংখ্যাটো কি হব অকল বি হব গতিকে বি টু হব পাঁচৰ গুণিতক তেতিয়াহলে আমি পালোগৈ বি টু পাঁচৰ গুণিতক এতিয়া যদি আমি দুই আর তিন দুইটা সমীকরণে চাও দুই নম্বর আর তিন নম্বর যে দুটা সমীকরণ আছিলে আমি দুইটাৰ পৰা যদি তুলনা কৰি দিওঁ দুই নম্বৰতে কি কৈছিলে যে দুই নম্বৰ সমীকৰণটোৱে কৈছিলে যে এটো হয় পাঁচৰ গুণিতক আৰু তিনি নম্বৰতে কি ক'লে তিনি নম্বৰতে ক'লে যে বিটো হয় পাঁচৰ গুণিতক তেতিয়াহ'লে আমি কি গম পালোঁ যে এ আৰু বি দুটা সংখ্যা আছিলে এ আৰু বি
দুয়োটাই পাঁচৰ গুণিতক হ'বনে? দুয়োটাই হৈ যাব পাঁচৰ গুণিতক। আমি এ আৰু বি দুয়োটা সংখ্যাকেই পাঁচৰ লগত কিবা এটা সংখ্যা গুণ কৰিলে পাই যাম, হয়নে? পাঁচৰ লগত কিবা গুণ কৰিলে এ আৰু বিটো পোৱা যাব। গতিকে এ আৰু বি দুয়োটা সংখ্যাকে আমি পাঁচে হৰণ কৰিব পাৰিম, বা এ আৰু বি দুয়োটা সংখ্যাৰে এটা উৎপাদক হ'ব পাঁচ। সেয়ে দুয়োটা সংখ্যাৰে এটা উৎপাদক হয় পাঁচ, সেয়ে গ খা উ। গতিকে আমি দুয়োটা সংখ্যাৰে যিটো সাধাৰণ উৎপাদক হয় সেইটোকে আমি গ খা উ বুলি কওঁ। এ আৰু বিৰ গ খা উ হ'ব পাঁচ। কিন্তু আমি আৰম্ভণিতে কি ধৰিছিলোঁ? আমি আৰম্ভণিতে ধৰিছিলোঁ যে এ আৰু বিৰ গ খা উ হয় এক, কিন্তু ই আৰম্ভণিতে ধৰি লওঁ, আমি আৰম্ভণিতে যিটো চৰ্ত ধৰি লৈছিলোঁ, আৰম্ভণিতে ধৰি লোৱা গখাও এ কমা বি ইকুৱেল টু ওৱান, আমি আৰম্ভণিতে কি ধৰিছিলোঁ যে গখাও এ কমা বি ইকুৱেল টু ওৱান ধৰিছিলোঁ, এই চৰ্তৰ বিৰোধ কৰে, এই চৰ্তৰ বিৰোধ কৰে। আৰু যদি বিৰোধ কৰে, বিৰোধ কিয় কৰিব পালে? এই চৰ্তটোৰ বিৰোধ এইকাৰণে কৰে কাৰণ আমি ৰুট অফ ফাইভক পি বাই কিউ আহিত প্ৰকাশ কৰিছিলোঁ বা ভগ্নাংশ আহিত প্ৰকাশ কৰিছিলোঁ। গতিকে বিৰোধ কৰে, আমি সেইকাৰণে ক'ব পাৰোঁ যে গতিকে ৰুট অফ ফাইভক কি আহিত প্ৰকাশ কৰিছিলোঁ? আমি পি বাই কিউ আহিত প্ৰকাশ কৰিছিলোঁ, সেয়ে বা গতিকে ৰুট অফ ফাইভক পি বাই কিউ আহিত প্ৰকাশ কৰিব নোৱাৰি। যদি আমি প্ৰকাশ কৰোঁ তেতিয়াহ'লে আমি দুটা চৰ্ত পাই যাওঁ। কি পাই যাওঁ? যে গখাও এ বি ইকুৱেল টু ওৱানো হৈ যায়, গখাও এ বি ইকুৱেল টু ফাইভো হৈ যায়। দুটা চৰ্ত হ'বনে? অসম্ভৱ, কাৰণ আৰম্ভণিতে ধৰি লোৱা চৰ্তটোহে সত্য হয় যে গখাও এ বি ইকুৱেল টু ওৱান হয়। কিন্তু যদি পৰিমেয় হ'বলৈ হয়, ৰুট অফ ফাইভটো যদি পৰিমেয় হ'বলৈ হয়, তেতিয়াহ'লে আমি দুটা বেলেগ বেলেগ কথা পাই থাকিম। এটাই কৈ আছে যে গখাওটো এক হয় আৰু আমি শেষত কৰি পালোগৈ যে গখাওটো পাঁচ হয়। তেতিয়াহ'লে আমি ৰুট অফ ফাইভক কি কৰিব নোৱাৰোঁ? পি বাই কিউ বা ভগ্নাংশ ৰাহিত প্ৰকাশ কৰিব নোৱাৰোঁ। আৰু এটা সংখ্যাক যেতিয়া আমি পি বাই কিউ আহিত প্ৰকাশ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে সংখ্যাটো কি হ'ব? সংখ্যাটো এটা অপৰিমেয় সংখ্যা হ'ব। আৰু সেয়ে আমি লিখিম, সেয়ে ৰুট অভাৰ ফাইভ অপৰিমেয়। আৰু সেইকাৰণে ৰুট অভাৰ ফাইভটো কি হ'ব? এটা অপৰিমেয় সংখ্যা হ'ব। প্ৰমাণটো আকৌ এবাৰ চাই লোৱা। ৰুট অভাৰ ফাইভক যেতিয়া আমি অপৰিমেয় দেখুৱাব লাগে, প্ৰথমে আমি ৰুট অভাৰ ফাইভক এটা পৰিমেয় সংখ্যা বুলি ধৰি ললোঁ। আৰু পৰিমেয় সংখ্যা বুলি ক'লে আমি তাক ভগ্নাংশ বা পি বাই কিউ আহিত দেখুৱাব পাৰিব লাগিব, য'ত পি কিউ কি হয় দুটা অখণ্ড সংখ্যা। আমি সেইকাৰণে ৰুট অভাৰ ফাইভক আমি এ আৰু বি দুটা অখণ্ড সংখ্যা হয় ভগ্নাংশত প্ৰকাশ কৰিছিলোঁ। আৰু ভগ্নাংশত প্ৰকাশ কৰোঁতে আমি লিখিছিলোঁ যে এ আৰু বি যি দুটা সংখ্যা আছে ভগ্নাংশটোৰ সৰ আৰু ল'ব, হয়নে? এই দুটাৰ গখাওটো হ'ব এক। তাৰপাছত আমাৰ এক নম্বৰ যিটো সমীকৰণ আছিলে, সেই সমীকৰণটোক আমি ফালে বৰ্গ কৰিছিলোঁ আৰু বৰ্গ কৰি পাইছিলোঁগৈ যে এ স্কুৱাৰ ইকুৱেল টু ফাইভ বি স্কুৱাৰ। আৰু এই কথাটোৱে কি কৈছিলে যে এ স্কুৱাৰটো হয় পাঁচৰ লগত বি স্কুৱাৰ গুণ কৰিলে, যে পাঁচৰ লগত বি স্কুৱাৰ গুণ কৰিলে এ স্কুৱাৰটো পায়, হয়নে? পাঁচৰ লগত কিবা এটা গুণ কৰি পোৱা সংখ্যাবোৰ কি হয়? পাঁচৰ গুণিতক হয়। তেতিয়াহ'লে এ স্কুৱাৰটো হ'ব পাঁচৰ গুণিতক। আৰু এ স্কুৱাৰটো পাঁচৰ গুণিতক হোৱাৰ কাৰণে এ টু স্কুৱাৰ কৰাৰ আগত সংখ্যাটো কি আছিলে? এ, হয়নে? এটো কি হ'ব? পাঁচৰ গুণিতক হ'ব। এটো যদি পাঁচৰ গুণিতক হয়, তেতিয়াহ'লে পাঁচৰ লগত কিবা এটা গুণ কৰিলে আমি কি পাব লাগিব? এ সংখ্যাটো পাব লাগিব। আৰু কি সংখ্যা পূৰণ কৰিছিলোঁ? আমি ধৰি ললোঁ যে চি সংখ্যাটো পূৰণ কৰিলে, পাঁচৰ লগত চি পূৰণ কৰিলে এ সংখ্যাটো হয়। গতিকে আমি লিখিছিলোঁ এ ইকুৱেল টু ফাইভ চি। আৰু আমি এৰ যিটো মান পালোঁ ফাইভ চি, এই মানটো বহাই দিছিলোঁ দুই নম্বৰ সমীকৰণত। আৰু এই মানটো আমি যেতিয়া দুই নম্বৰ সমীকৰণত বহুৱাই দিছিলোঁ, আমি পাইছিলোঁগৈ যে বি স্কুৱাৰ ইকুৱেল টু ফাইভ চি স্কুৱাৰ। এইটোৱে কি কৈছে? এইটোৱে কৈছে যে পাঁচৰ লগত চি স্কুৱাৰ গুণ কৰিলে বি স্কুৱাৰ সংখ্যাটো পোৱা যায়, হয়নে? তেতিয়াহ'লে বি স্কুৱাৰটো হ'ব পাঁচৰ গুণিতক। আৰু বি স্কুৱাৰটো যদি পাঁচৰ গুণিতক হয়, তেতিয়াহ'লে বিটো কি হ'ব? পাঁচৰ গুণিতক হ'ব। তেতিয়াহ'লে আমি দুই আৰু তিনি দুইটা সমীকৰণ লগ লগাই দিছিলোঁ আৰু দুইটা সমীকৰণৰ পৰা পাইছিলোঁ যে এ আৰু বি দুইটা সংখ্যাই পাঁচৰ গুণিতক হয়। এ আৰু বি দুইটা যদি পাঁচৰ গুণিতক হয়, তেতিয়াহ'লে এ আৰু বি দুইটা সংখ্যাকে পাঁচে আমি হৰণ কৰিব পাৰিম, বা পাঁচ সংখ্যাটো এ আৰু বি দুইটাৰে এটা উৎপাদক হ'ব। গতিকে গখাও এ বিটো হৈছিলে ফাইভ। আৰু কিন্তু আৰম্ভণিতে আমি কি ধৰিছিলোঁ? যে আৰম্ভণিতে ধৰিছিলোঁ এ আৰু বিৰ গখাওটো এক ধৰি দিছিলোঁ, আৰু সেই কথাটোৰে বিৰোধ কৰিছে। আৰু সেই কথাটোকে এই চৰ্তটোৱে, বা আমি গখাও এ বি ইকুৱেল টু ফাইভ পাইছোঁ, এই কথাটোৱে আৰম্ভণিতে ধৰি লোৱা চৰ্তৰ বিৰোধ কৰিছে। আৰু এই বিৰোধ কৰাৰ কাৰণে আমি ৰুট অফ ফাইভক পি বাই কিউ আহিত প্ৰকাশ কৰিব নোৱাৰোঁ, হয়নে? আৰু পি বাই কিউ আহিত প্ৰকাশ কৰিব নোৱাৰা মানে ৰুট অফ ফাইভটো এটা অপৰিমেয় সংখ্যা হ'ব। তোমালোকে তেতিয়াহ'লে ৰুট অভাৰ ফাইভ কিয় অপৰিমেয় ক'ব পাৰিবানে? অকল ৰুট অভাৰ ফাইভ বুলিয়ে নহয়, এনেধৰণে থকা ধৰা ৰুট অভাৰ টু থাকিব পাৰে, ৰুট অভাৰ থ্ৰী থাকিব পাৰে, ৰুট অভাৰ ছেভেন বা ৰুট অভাৰ ইলেভেন থাকিব পাৰে। এনেকুৱা সংখ্যাবোৰ প্ৰমাণৰ কাৰণে তোমালোকে এটা ষ্টেপে ফ'ল' কৰিব লাগিব, বা তোমালোকে এই ধৰণেৰে তোমালোকে এই সংখ্যাবোৰকো অপৰিমেয় বুলি প্ৰমাণ কৰিব পাৰিবা। তোমালোকে ৰুট অভাৰ ফাইভটো অপৰিমেয় বুলি প্ৰমাণ কৰাটো যদি বুজি পালা, তেতিয়াহ'লে তোমালোকে লগে লগে ইয়েছ ছাৰ বুলি
কমেন্ট করা আর এই নিয়মতেই তোমালে এই সংখ্যাবুর অপরিমা বলে প্রমাণ করবলে নিজে যত্ন করবা। ছাত্র ছাত্রী সকল, এবার আমি চাও আহা দুই নম্বর অঙ্ক। দুই নম্বর অঙ্ক দিয়া আছে দেখুয়া যে থ্রি প্লাস টু রুট অভার ফাইভ অপরিমেয়। চা এই অঙ্ক আমি প্রথমে করা অঙ্কটোক বহুতখিনি বেলেগ হয়। আগর অঙ্কট কি আসে রুট অভার চিহ্নের ভিতর মাত্র একটা সংখ্যা আসে রুট অভার ফাইভ বা রুট অভার থ্রি, তেনেকা মাত্র একটা সংখ্যাহে থাকে। ইয়াত আকো কি হয়, যদি রুট অভার চিহ্ন থাকা একটা সংখ্যা দিয়া থাকে তার লগতে কিছু সংখ্যা যোগ বিয়োগ বা পূরণত দিয়া থাকে। এনেকা যাব অঙ্ক দিয়া থাকে এনেকা অঙ্কব তোমালে এই অঙ্কট যে নিয়মত করি তোমালে এই নিয়মতে করবলে যত্ন করবা। আর চা এই অঙ্কট করার আরম্ভণি অঙ্কখিন প্রায় এক নম্বর করা অঙ্কটির নিচিন একই। প্রথমে তোমালে এই সংখ্যাটুক যুক্ত সংখ্যাক আমি অপরিমেয় বলে প্রমাণ করবেন তাক প্রথমে তোমালে পরিমেয় বলে ধরে লবা। গতি এয়াতো আমি প্রথমে এই সংখ্যাটুক একটা পরিমেয় সংখ্যা বলে ধরে লব লাগবে। গতি প্রথমে আমি ধরে ললো যে থ্রি প্লাস টু রুট অভার ফাইভ একটা পরিমেয় সংখ্যা। আর পরিমেয় বলে কলে কি হব, পরিমেয় বলে কলে আমি সংখ্যাব এনেক পি বাই কিউ রাশিত বা দুটা অখণ্ড সংখ্যার ভগ্নাংশত প্রকাশ করব। গতি এই সংখ্যাটা যদি পরিমেয় হয় গতি আমি ইয়াকো কি করব পাৰিম, এনেক পি বাই কিউ রাশিত প্রকাশ করব পাৰিম। আমি এই সংখ্যাটার কারণে কি করম, পি আর কিউ ঠাইত দুটা অখণ্ড সংখ্যা ধরম, সেই দুটা হয়েছে এ আর বি। গতি এই সংখ্যাটা পরিমেয় বলে কয়ার লগে আমি কেটা অখণ্ড সংখ্যা পাম, দুটা অখণ্ড সংখ্যা দুটা কি কি ধরছো, এ আর বি বলে ধরছো আমি। গতি লিখিম, গতি দুটা অখণ্ড সংখ্যা, দুটা অখণ্ড সংখ্যার ভগ্নাংশ দেখাব লাগে হয়নে, গতি আমি কি পাম দুটা অখণ্ড সংখ্যা পাম। আর অখণ্ড সংখ্যা দুটা আমি কি ধরছো, এ আর বি, এ আর বি ধরছো। লগত তোমাকে একটা শর্ত লিখব পারা বি নট ইকুয়াল টু জিরো, তার মানে আমার ভগ্নাংশর তলত যদি থাকবে হর যদি থাকবে সেটা কেউ হর কেউ শূন্য হব নয়, গতি আমি লিখি দিল যে বি বা বি নট ইকুয়াল টু জিরো পুয়া যাব। আমি দুটা অখণ্ড সংখ্যা পাম হয়নে, পুয়া যাব কেনকে পাম, যাতে আমি এই যে সংখ্যা আসে সংখ্যাটি আমি পরিমেয় বলে দেখাব পাৰিম। আর পরিমেয় বলে কলে কি হব, ভগ্নাংশত আহিব। গতি আমি লিখিম যে থ্রি প্লাস টু রুট অভার ফাইভ সংখ্যাটা আমি লিখব পাৰিম এ বাই বি আর্হিত। ইয়াক আমি দিম সমীকরণ নম্বর এক। আর লগতে আরো একটা শর্ত থাকিব, যে দুটা সংখ্যা লিখিল আমি অখণ্ড সংখ্যা এ আর বি, সেই অখণ্ড সংখ্যা দুটার গ সাউ হব এক। অখণ্ড সংখ্যা দুটা ধরেছিল এ আর বি, আর এই সংখ্যা দুটার গ সাউ হব এক। এতিয়া আমি এক নম্বর যে সমীকরণ আছিল এই সমীকরণটি অকমান সজাব লাগিব। এক নম্বর সমীকরণ আসে যে থ্রি প্লাস টু রুট অভার ফাইভ ইকুয়াল টু এ বাই বি। এতিয়া আমি এক নম্বর সমীকরণ সজাম, আর সজাম কেনকে মন করবা, যে রুট অভার চিহ্নের ভিতর থাকা অংশটা মন করার, রুট অভার চিহ্নের ভিতর আছে রুট অভার ফাইভ। আমি এনেক সজাম যে বাঁফালে মাত্র রুট অভার ফাইভ থাকি থাকি, আর বাকি লগত যুর আছে থ্রি আছে টু আছে আটাইবোৰ সংখ্যা আমি সোঁফালে পঠাব লাগিব। প্রথমে আমি কি করব, থ্রিটো প্রথম সোঁফালে নিম, আর থ্রিটো যদি নিউ তেতিয়াহলে থাকিব টু রুট অভার ফাইভ, বাঁফালে থাকিব টু রুট অভার ফাইভ ইকুয়াল টু হব এ বাই বি, বা সোঁফালৰ পৰা এ বাই বি আছে আমি লিখি ললো থ্রিটো নিম, থ্রিটো যেহেতু প্লাসত আছে সোঁফালে নিয়ার লগে লগে এই মাইনাস হয়ে গেল। এবার আমি এই বিয়োগটো করে লো, বিয়োগ করবর কারণে আমি লখাগু লব লাগিব, লখাগু আহিব বি আর উপর আহিব এ মাইনাস থ্রি বি। আমি কি করলো, যেটু সংখ্যা আসে যে সমীকরণ আসে এক নম্বর সমীকরণ তারপর আমি মাত্র রুটোফার যে অংশ আসে সেই অংশটি বাঁফালে থাকি বাকি আটাইখিন আমি সোঁফালে লই গলো, আর সোঁফালে নিয়ে যে পালো তাক আমি সমীকরণ নম্বর দুই দি দিল। এটা চা এ আর বি, এ আর বি এই সংখ্যাকিটা কি হয়, অখণ্ড সংখ্যা হয়, যেহেতু এ কমা বি অখণ্ড সংখ্যা, এ আর বি অখণ্ড সংখ্যার কারণে এ মাইনাস থ্রি বি যে আছে সেইটা একটা অখণ্ড সংখ্যা হব, আর টুয়াইস থ্রি যে আছে সেইটা কি হব, একটা অখণ্ড সংখ্যা হব। গতি উপর একটা অখণ্ড সংখ্যা, তলতো একটা অখণ্ড সংখ্যা, দুটা অখণ্ড সংখ্যা যদি ভগ্নাংশত থাকে লবটো একটা অখণ্ড সংখ্যা হর অখণ্ড সংখ্যা, তেতিয়াহলে এই সংখ্যাটা কি হব, এই সংখ্যাটা হব একটা পরিমেয় সংখ্যা, যেহেতু এ কমা বি অখণ্ড সংখ্যা সেয়ে আমি আমি দুই নম্বর সমীকরণ সোঁফালে পাইছিল কি এ মাইনাস থ্রি বি বাই টুয়েলভ বি পাইছিলো হয়নে, এই সংখ্যাটা কি হব, পরিমেয় হব। এই অংশটা যদি পরিমেয় সংখ্যা হয় তেতিয়াহলে রুট অভার ফাইভ কি হব লাগবে, কারণ রুট অভার ফাইভ টু আর এই সংখ্যাটা দুইটা কি আছে, সমান চিহ্ন দিয়া আছে, সমান চিহ্নে কি বুঝাইছে দুইটা সংখ্যা সমান, এই সংখ্যাটা যদি পরিমেয় হয়ে যায় তেতিয়াহলে রুট অভার ফাইভ টু হব লাগবে একটা পরিমেয় সংখ্যা। কিন্তু রুট অভার ফাইভ টু পরিমেয় হয়নে, রুট অভার ফাইভ টু পরিমেয় সংখ্যা নহয়, সেইকারণে আমি পামগৈ যে এই সংখ্যাটা যে পরিমেয় বলে পালো ই কি করব, ই রুট অভার ফাইভ অপরিমেয় এই শর্তর বিরোধ করব, অপরিমেয় এই সত্যতার বিরোধ করব, কারণ রুট অভার ফাইভ টু পরিমেয় সেই কথা একটা ধ্রুব সত্য হয়নে, আর এই সত্যতার কি করব, বিরোধ করব। সেয়ে যে সংখ্যা দিয়া আসে কি সংখ্যা দিয়া আসে আমাক, থ্রি প্লাস টু রুট অভার ফাইভ দিয়া আসে,
হয়নে? এই সংখ্যাটোক আমি কি কৰিব নোৱাৰিম, পৰিমেয় বুলি প্ৰকাশ কৰিব নোৱাৰিম, সংখ্যাটোক পি বাই কিউ আৰ হিত প্ৰকাশ কৰিব নোৱাৰিম। থ্ৰী প্লাছ টু টু বাই ফাইভ সংখ্যাটোক আমি কি কৰিব নোৱাৰোঁ, পি বাই কিউ আৰ হিত প্ৰকাশ কৰিব নোৱাৰোঁ, আৰু পি বাই কিউ আৰ হিত যদি প্ৰকাশ কৰিব নোৱাৰোঁ তেতিয়াহ'লে সংখ্যাটো কি হ'ব, এটা অপৰিমেয় সংখ্যা হ'ব। গতিকে লিখিব পাৰোঁ যে গতিকে থ্ৰী প্লাছ টু ৰুট অফ আৰ ফাইভ এটা কি সংখ্যা হ'ব, অপৰিমেয় সংখ্যা, এটা অপৰিমেয় সংখ্যা। আমি যে এতিয়া থ্ৰী প্লাছ টু ৰুট অফ আৰ ফাইভক অপৰিমেয় বুলি প্ৰমাণ কৰিলোঁ, ঠিক সেইদৰে তোমালোকে ছিক্স মাইনাছ ৰুট অফ আৰ ফাইভ বা ছেভেন ৰুট অফ আৰ ফাইভ বা টু মাইনাছ ৰুট অফ আৰ থ্ৰী এনেকুৱা সংখ্যাবোৰকো তোমালোকে অপৰিমেয় বুলি প্ৰমাণ কৰিব পাৰিবা। নিয়ম একেই, আমি এই সংখ্যাটো যিদৰে অপৰিমেয় বুলি প্ৰমাণ কৰিছা, এই সংখ্যাকেইটা অপৰিমেয় বুলি প্ৰমাণ কৰিবলৈ এই ধৰণৰ নিয়মটোৱে বা এই নিয়মটোকে তোমালোকে ব্যৱহাৰ কৰিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি ভিডিঅ'টি চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা, আৰু তোমালোকৰ যদি কিবা ক'ব লগা বা জানিব লগা থাকে কমেণ্ট ছেকশ্যনত গৈ জনাবলৈ নাপাহৰিবা। যিসকলে এতিয়ালৈকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তোমালোকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'বা। আজিৰ পাঠটি ইমানতে সামৰিছোঁ, নতুন এটি পাঠৰ সৈতে তোমালোকক খুব সোনকালে লগ পাম বুলি আশা কৰিলোঁ।